দিয়ক মাজত দিয়ক তলত দিয়ক তলত তলত দূৰৰ পৰা মাৰি দিয়ক জিন্দাবাদ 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 এই জয় চলিছে সংসার চলিব এই জয় চলিছে সংসার চলিব এই হগা চলিছে সংসার চলিব এই হগা চলিছে সংসার চলিব আমরা একটা সাথ বন্ধ করো বন্ধ বন্ধ আমরা একটা সাথ বন্ধ করো বন্ধ বন্ধ আগাম তোকে হায় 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 আগে লাগিরা বাগা নিলম্বন করো নিলম্বন করো আগে লাগিরা বাগা নিলম্বন করো নিলম্বন করো আমরা একটা সাথ বন্ধ করো বন্ধ বন্ধ করো মহিলা মোর্চা জিন্দাবাদ মহিলা মোর্চা জিন্দাবাদ চলিছে অসমীয়া জাগিছে এই জয় চলিছে অসমীয়া জাগিছে ইনকলাব জিন্দাবাদ ইনকলাব জিন্দাবাদ সাইবেলা মজিরা বাকি লমন করো সাইবেলা মজিরা বাকি লমন করো ওখানে বলে যে বন্ধ করো এক ফাঁসি দিও হত্যাকারী ফাঁসি দিও হত্যাকারী ফাঁসি দিও ওখানে বলে যে বন্ধ করো ওখানে বলে যে বন্ধ করো মহিলা মোর্চা জিন্দাবাদ মহিলা মোর্চা জিন্দাবাদ এই জোট চলিছে অসমীয়া জাগিছে বন্ধ কৰক দুখীক ফাঁচি দিয়াৰ ব্যৱস্থা কৰক এই জোট চলিছে ডক্টৰ উচিত বিচাৰ কৰক মহিলা মোৰ্চা জিন্দাবাদ মহিলা মোৰ্চা সংগ্রাম চলিছে বিভাগ নিপাত এই জয় চলিছে আজি রাইজ জাগিছে মহিলা মোর্চা জিন্দাবাদ মহিলা মোর্চা জিন্দাবাদ বেনাখন লৈ এটাই গুচি যাওক লাগি যাব আপুনি হেৰি উঠিব আমি বৃহত্তৰ মহিলা মঞ্চৰ কেন্দ্ৰীয় কমিটিৰ সহযোগত শিৱসাগৰ জিলা কমিটিৰ সমূহ আঞ্চলিক সহযোগত আজি আমি এই প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছোঁ যিহেতু কাৰ্বি আংলং জিলাত যি দখলকা অঞ্চলত যি মাৰাত্মক কাৰ্য সংঘটিত কৰিলে সেই নিলোৎপল দাস আৰু অভিজিত নাথৰ ওপৰত এই কাৰ্য আমাৰ বৃহত্তৰ অসমীয়া মহিলা মঞ্চই কোনো কাৰণতে মানি নলয় কিয়নো আমি আমাৰ সন্তান তেওঁলোক গতিকেলৈ সেই সন্তানকেইটাক এনে নিৰীহ যন্ত্ৰণা দি মৃত্যুবৰণ কৰা তেওঁলোকৰ কোনো অধিকাৰ নাছিলে গতিকে সেই যিকেইজন দুখীয়ে তেওঁলোকক মৃত্যুদণ্ড দিলে তেখেতলোকক উচিত শাস্তিৰে তেওঁলোকক মৃত্যুদণ্ড দিবলৈ আমি অসম চৰকাৰৰ ওচৰত দাবী জনাইছোঁ আৰু আজি আমি উপায়ুক্ত কাৰ্বি আংলং জিলা উপায়ুক্ত প্ৰতিনিধি আমি দাখ কৰিছোঁ যিহেতু তেখেতে যিটো টুলুঙা মন্তব্য ৰাইজৰ আগত প্ৰকাশ কৰিলে সেই মন্তব্য আমি বৃহত্তৰ অসমীয়া মহিলা মঞ্চ অতি অৰিহণা দিছোঁ কাৰণ কেলৈ তেওঁ এনেকুৱা মন্তব্য দিয়াৰ অধিকাৰ নাই যিহেতু গতিকেলৈ তেওঁক এই মন্তব্য দিয়াৰ বাবে অসম চৰকাৰে এটা সুব্যৱস্থা কৰি তেওঁক নিলম্বন কৰিবৰ বাবে আমি বৃহত্তৰ অসমীয়া মহিলা মঞ্চৰ ফালৰ পৰা দাবী জনাইছোঁ ধন্যবাদ জয় অসম।